পুনৰ অৰাজক হৈছে ম্যানমাৰ হয় গৃহযুদ্ধত সম্পূৰ্ণ অশান্ত এতিয়া ম্যানমাৰ দেশখনৰ শাসকীয় সেনাৰ সৈতে তুমুল সংঘৰ্ষ চলিছে এতিয়া গণতন্ত্ৰপন্থী সংগঠনৰ লগতে বিদ্ৰোহী সংগঠনসমূহৰ বিশেষকৈ ভাৰত ম্যানমাৰ সীমান্তত বিদ্ৰোহী সংগঠন আৰু সেনাৰ সৈতে প্ৰতিদিনে চলিছে ভয়াবহ সংঘৰ্ষ এনে সংঘৰ্ষত অধিক ক্ষতি হৈছে সেনাবাহিনীৰ সীমান্ত এলেকাত সেনাবাহিনীয়ে ধাৰাবাহিকভাৱে পিছুৱাবলৈ বাধ্য হৈছে ভাৰত আৰু ম্যানমাৰ সীমান্তৰ ম্যানমাৰৰ দিশে বহু এলেকা ইতিমধ্যে দখল কৰি লৈছে বিদ্ৰোহী সংগঠনে আৰু সীমান্ত এলেকাৰ যুদ্ধত ম্যানমাৰৰ সেনাৰ বিস্তৰ ক্ষতি কৰা এটা বিদ্ৰোহী সংগঠন হৈছে আৰাকান আৰ্মি আৰাকান আৰ্মিয়ে ইতিমধ্যে বহু সেনা জোৱানক সংঘৰ্ষত হত্যা কৰিছে সীমান্ত এলেকাত আৰাকান আৰ্মিৰ আক্ৰমণত থকাচুটি হেৰুৱাইছে ম্যানমাৰৰ সেনা জোৱানসকলে প্ৰাণৰ ভয়ত এতিয়া ইফালে সিফালে পলায়ন কৰিবলৈ বাধ্য হৈছে ম্যানমাৰ সেনাৰ জোৱানসকলে প্ৰাণ ৰক্ষাৰ বাবে মিজোৰাম সীমান্তৰে ভাৰতলৈকো প্ৰৱেশ কৰিবলৈ এতিয়া ধৰিছে ম্যানমাৰৰ সেনাৰ জোৱানসকলে সীমান্তৰ যুদ্ধত পৰাস্ত হৈ শেহতীয়াকৈ ভাৰতলৈ প্ৰৱেশ কৰিছে কিমান 270গৰাকী সেনা জোৱানে মিজোৰামত প্ৰৱেশ কৰি কোনোমতে প্ৰাণ ৰক্ষা কৰিছে এই জোৱানসকলে ম্যানমাৰত আশ্ৰয় বিচাৰিছে এতিয়া এই জোৱানসকলে গুৰুত্বপূৰ্ণ যে যোৱা নৱেম্বৰ মাহৰ পৰা বৰ্তমানলৈকে মিজোৰামলৈ পলাই আহিছে ম্যানমাৰ সেনাৰ 600জনকৈ জোৱান পূৰ্বতে ভাৰতলৈ পলাই অহা জোৱানসকলক ইতিমধ্যে ম্যানমাৰলৈ ঘূৰাই পঠাইছে ভাৰত চৰকাৰে বৰ্তমান মিজোৰামত প্ৰৱেশ কৰা 270জন জোৱানকো ম্যানমাৰলৈ ঘূৰাই পঠোৱাৰ প্ৰস্তুতি চলাইছে ভাৰত চৰকাৰে আনহাতে ম্যানমাৰৰ পৰা সঘনে ভাৰতলৈ অনুপ্ৰৱেশ হোৱাক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে গৃহমন্ত্ৰী অমিত শ্বাহে অসম ভ্ৰমণত থকা গৃহমন্ত্ৰীগৰাকীয়ে এই সন্দৰ্ভত এক বৃহৎ ঘোষণা কৰে ভাৰত ম্যানমাৰ সীমান্তত কাটা তাঁৰৰ বেৰ দিয়া হ'ব বুলি ঘোষণা কৰে গৃহমন্ত্ৰী অমিত শ্বাহে ভাৰত বাংলাদেশ সীমান্তৰ দৰে এই বেৰ হ'ব বুলি মন্তব্য কৰে অমিত শ্বাহে আৰু এই বেৰ স্থাপন হ'লে ম্যানমাৰৰ পৰা অনুপ্ৰৱেশ ৰোধ হ'ব বুলি আশা কৰা হৈছে আসাম পুলিচ কমাণ্ডো বাহিনীৰ পাছিং আউট পেৰেডত অংশগ্ৰহণ কৰি গৃহমন্ত্ৰী শ্বাহে কৰে এই ঘোষণা মই আসাম কে মিত্ৰ কো বতানা চাহতা হুঁ কি ব্ৰহ্মদেশ কে সাথ ম্যানমাৰ কে সাথ হামাৰী সীমা জো খুলি সীমা হে নৰেন্দ্ৰ মোদী চৰকাৰ নে নিৰ্ণয় কৰা হে কি ভাৰত ম্যানমাৰ সীমা কো হম বাঢ় সে সুরক্ষিত করেঙ্গে আর পুরি সীমা পর বাংলাদেশ কি তর্জ পর বাঢ় লগানে কা কাম করেঙ্গে আর ম্যানমার কে সাথ হামারা ফ্রি আওয়াজাহি কা জো এগ্রিমেন্ট হে এ এগ্রিমেন্ট পর ভি ভারত সরকার পুনর্বিচার কর রহি হে আর অব আনে জানে কি সহুলিয়ত কো হি ভারত সব